নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদতো ময়ো একদম সুন্দৰকৈ আছোঁ আৰু ৰ'ব দেই গুৱামূই খাইছিলোঁ মানে আৰু এটা কথা কি জানেনে আপোনালোকক যদি কোনোবাই ফোনতে হওক বা এনেও লগ পালে হওক যদি আপোনালোকক সোধে যে আপোনাৰ আপোনাৰ খবৰ কেনে ভালনে তেতিয়া আপুনি কি বুলি কয় কিছুমানে কয় আৰু এই আছোঁ আৰু যেনে তেনে সেইটো শব্দ নক'ব আপুনি যদি সেই শব্দটো কয় গোটেই বছৰ ধৰি সেই তেনেকৈ আপোনাৰ মানে তনা আজোৰাৰ মাজেৰে ডিংকেইটা অতিবাহিত হ'ব গতিকে আপুনি এটা কথাই ক'ব যে একদম বিন্দাচ আছোঁ সুন্দৰকৈ আছোঁ তেনেকৈ যেতিয়া ক'ব তেতিয়া আপোনাৰ একদম গোটেই মানে বছৰটো আপুনি সুন্দৰকৈ অতিবাহিত কৰিব ধন টকা পইচাৰ কেতিয়াও অভাৱ নহয় চাবচোন বাৰু কামটো কৰি আৰু এটা সৰু টিপছ দিওঁ আৰু এটা কথা কওঁ মানে আপোনালোকক আপোনালোকে যেতিয়া ৰাতিপুৱা শোৱাৰ পৰা উঠে বহুত এলাহ লাগে ৰাতিপুৱা শোৱাৰ পৰা উঠিবলৈ হয়নে নহয় আৰু আজিকালি মানে কেতিয়াবা কেতিয়াবা দেখোঁ আৰু ইউটিউবতেই হওক বা ইনষ্টাতেই হওক তেনেকৈ ফেচবুকতো কেতিয়াবা দেখোঁ বহুত সংখ্যক লোকে মানে বাওঁহাতখনেৰে কাম কৰে আৰু ৰাতিপুৱা যেতিয়া আপুনি শোৱাৰ পৰা উঠিব তেতিয়া আপুনি যদি সোঁহাতখনে কাম কৰে তেনেহ'লে বাওঁহাতে সেই কামটো কৰিব যদি বাওঁহাতে আপুনি প্ৰায়বিলাক কাম কৰে তেনেহ'লে সেই কামটো আপুনি সোঁহাতে কৰিব আৰু কি কাম এতিয়া মই আপোনালোকক কৈ আছোঁ প্ৰথমতে আপোনালোকে দাঁতকেইটা শোৱাৰ পৰা উঠি পেলাইতো দাঁত ব্ৰছ কৰিব যাওঁ আমি হয়নে গতিকে আপোনালোকে মানে এলাহ ভাৱটো আঁতৰাবলৈ হ'লে আপোনালোকে বাওঁহাতখনেৰে সদায় দাঁত দাঁতকেইটা মাজিবলৈ আপোনালোকে অভ্যাস কৰক যদিহে আপুনি সোঁহাতে কাম কৰে তেতিয়া আপুনি বাওঁহাতে দাঁত মাজিবলৈ অভ্যাস কৰক আৰু আপুনি তেতিয়া চাব আপোনাৰ একদম এলাহ ভাৱ নাইকিয়া হৈছে আপুনি বহুত এনাৰ্জি পাইছে দেই সেইটো টিপছ দি থ'লোঁ আৰু সেইটো মানে মই ইউটিউবতে পোৱা সেইকাৰণে মই কৈছোঁ আৰু আপোনালোককো আৰু এতিয়া মেইন কথাটোলৈ আহোঁ আপোনালোকে চাগে ইতিমধ্যে মোৰ থামমেল আৰু টাইটেল দেখি গমেই পাইছে আজি মই ভিডিঅ'টো কিহৰ ওপৰত বনাইছোঁ আৰু কথাটো হৈছে মই মাজতে আমাৰ জাম্পিং স্পাইডাৰ ষ্টুডিঅ'ত গৈছিলোঁ আৰু তাত যাওঁতে মোৰ বহুতো মনৰ কথা কৈছিলোঁ আৰু বহুত থাকে দিয়কচোন মনৰ কথা আৰু সেই পঞ্চল্লিছ মিনিট ত্ৰিছ মিনিট পঞ্চল্লিছ মিনিটত কথাখিনি কৈ আমাৰ অন্ত নপৰে তথাপিতো যিখিনি মেইন কথা সেইখিনি মই তাত কৈছোঁ আৰু জীৱনটোত বহুত ষ্ট্ৰাগল কৰিছোঁ কিন্তু সেইখিনি বহুতখিনি থাকি গৈছে ক'বলৈ কিন্তু এটা কথাৰ কাৰণে মই তাত কৈছোঁ যে আজিকালি বহুতো ভুক্তভোগী মহিলাই হওক যুৱতীয়ে হওক আছে যে কিবা এটা অকণমান কষ্ট পালে তেওঁলোকে কি কৰে বিপথে পৰিচালিত হ'বলৈ বিচাৰে মানে ধৰক মৃত্যুৰ নিচিনাৰ এটা সিদ্ধান্ত তেওঁলোকে বাছি লয় কিন্তু মই সেইখিনি নকৰক বুলিয়েই তেনেকুৱা এটা পন্থা তেওঁলোকে বাছি নলওক বুলি মোৰ জীৱনত যিমানখিনি মই সংঘাত অতিবাহিত কৰিছোঁ সেইখিনি মই মানে অকণো কুণ্ঠাবোধ নকৰি মই আপোনালোকৰ মাজলৈ পঠাইছোঁ মানে মই সেই ভিডিঅ'টোত কৈ দিছোঁ আৰু আৰু সেইটোকে এতিয়া তিলটোকে তালটো কৰি মোৰ ঘৰৰ একাংশ মানে মানুহক মোৰ ঘৰৰ মানুহক আৰু বাহিৰা মানুহ কিছুমানে কি কৰিছে গম পাইছেনে আমাৰ ঘৰত যেতিয়া ফুৰিবলৈ আহে তেতিয়া কি কৰে সেই ভিডিঅ'টো দেখুৱাই পেলাই কয় যে চাচোন তুহুঁতৰ বিষয়ে কেনেকৈ কৈছে চাচোন তুহুঁতৰ বিষয়ে কেনেকৈ কৈছে গতিকে আপোনালোকে মোক কওক সেইটো কিহৰ কাৰণে তেওঁলোকে কৈছে সেইবাৰো ঘৰখন ভাঙিবলৈকে নহয় জানো আপোনালোকে কওক ঘৰখন ভাঙিবলৈ হয়নে নহয় আৰু সেইখিনি কথা শুনিয়েই ঘৰৰ মানুহে যেতিয়া আপোনাক কিবা ধৰণৰকৈ কথাবিলাক ক'ব তেতিয়া আপুনি তাৰ উত্তৰটো আপুনি কি বুলি দিব দিবনে নিদিয়ে উত্তৰটো যে কৰি থৈছ কাৰণে মই ক'বলৈ পাইছোঁ নিশ্চয় আপোনালোকে তেনেকৈ ক'ব গতিকে ময়ো তেনেকৈ প্ৰত্যুত্তৰ দিছোঁ আৰু সেইকাৰণে আপোনালোকক কৈছোঁ মোৰ ঘৰখন ভাঙিবলৈ এতিয়া মোৰ চাওকচোন জীৱনৰ অন্তিম বেলিকা এইকণ সময়তো মোৰ ঘৰখন ভাঙিবলৈ মানুহ উঠি পৰি লাগিছে গতিকে মই আপোনালোকক কৈছোঁ খোলা খুলিকৈ মোৰ আৰু ক'ব লগা বহুত আছে গতিকে সময় সুবিধা হ'লে মই এইকেইদিনতে আকৌ জাম্পিং স্পাইডাৰ ষ্টুডিঅ'লৈ মই গৈ আছোঁ আৰু মোৰ আপোনালোকে দ্বিতীয় খণ্ডটো তাত চাবলৈ পাব দেই মই কৈ থৈছোঁ যিবিলাক লোকে মোৰ ঘৰত আহি পেলাই মোৰ ঘৰৰ মানে যাৰ যাৰ কথা মই কৈছিলোঁ তেওঁলোকৰ ঘৰত আহি পেলাই এইটো বিষয়ে যে কৈছে যে আপোনাৰ বিষয়ে ভিডিঅ'ত এনেকৈ কৈছে আপুনি কিয় আহিব দিয়ে আপোনাৰ বিষয়ে ভিডিঅ'ত এনেকৈ কৈছে আপুনি কিয় এনেকৈ মাত বোল কৰে গতিকে সেইসকলক কৈছোঁ সেইসকলৰ নামো ক'ম এবাৰ মই সেইসকলৰ নাম মই ইতিমধ্যে অন্তৰ্ভুক্ত কৰি থৈছোঁ যে এইবাৰ তেওঁলোকৰ পাল পৰিছে তেওঁলোকেও মোক শুদায়েৰা নাই মানে দেই গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল মোৰ ক'ব লগাখিনি মই ক'মেই অন্তিমটো নিশ্বাস থকালৈকে মই আপোনালোকৰ মাজলৈ ভিডিঅ' দিমেই আৰু আৰু এটা কথা কওঁ এইখিনিতে দেই মোৰ ল'ৰা ছোৱালী হ'লে ভিডিঅ' একাউণ্ট শেষ হোৱা নাই একাউণ্ট একেবাৰে শেষ হোৱা নাই কিন্তু সিহঁতে যিটো ব্যৱসায় এতিয়া তেওঁলোকৰ হাতত কাকোহঁতৰ হাতত মানে কাকো বুলি নকওঁ মোৰ ল'ৰা ছোৱালীহালৰ হাতত যিটো এতিয়া তেওঁলোকে ব্যৱসায় তেহেঁতে ব্যৱসায়টো যিটো আৰম্ভ কৰিছে সেইটো সিহঁতে কেনেকৈ আকৌ অকণ বহলোৱা কৰিব পাৰে সেইটোত সিহঁতে উঠি পৰি লাগিছে গতিকে ভিডিঅ'টো কৰি খাম বুলি সিহঁতে সেইটো তেতিয়া ভিডিঅ' কৰিছিলে দুই এটকা পাইছিলে তাৰপিছতে সিহঁতে ভাবিলে যে আমি ভিডিঅ' কৰি খাব নালাগে আমি নিজেই কিবা এটা কৰিব লাগিব গতিকে সিহঁতে কৰি লৈছে সিহঁতৰ পিছত লাগি থাকে কি লাভ পাব গতিকে সিহঁতৰ পিছত লাগি মোৰ পিছত লাগি আপোনালোকে যিমানখিনি সময় নষ্ট কৰিছে সেই সময়খিনি অন্তত আপোনালোকে নিজৰ ঘৰখনত দিয়ক অকণমান ঘৰখন ঠিক কৰকচোন আমি ভিডিঅ' বনাওঁ ভিডিঅ' বনোৱাৰ বাহিৰেও আমাৰ ঘৰখন ক'ত কেনেকৈ কি বস্তু থাকে ক'ত কেনেকৈ কি বস্তু লগাব লাগে ক'ত কেনেকৈ আমি কেনেকৈ পইচা পাতি কেইটামান থ'লে তাৰ পৰা আকৌ কেনেকৈ পোৱালি গজিব লাগে সেইখিনি আমি চিন্তা কৰোঁ পৃথিৱীত মূৰ্খ থকালৈকে চালুসকলৰ মৰণ নাই গতিকে থুৰেথাৰে সেইটোকে ক'লোঁ এতিয়া বিদায় লৈছোঁ লগ পাম আপোনালোকক নতুন এটা বিদ্যাৰ সৈতে